আমি বেলেগৰ নিচিনা আই লাভ ইউ নকওঁ, আমি ডেটতো নাযাওঁ, অইন কাপোৰৰ নিচিনা আমি নহয়, আমি কাজিয়াও লাগো, ৰিলেশ্যনশ্বিপত থাকিও নথকাৰ নিচিনা, তেতিয়াহ'লে আমি একেলগে আছো কিয়? ঐ শুনিছনে, কি কৰিবলৈ আছো? তই মোৰ অভ্যাস হৈ গ'লি অ, যাক মই এৰুৱাব নোৱাৰো আৰু এৰিব নোৱাৰো। ঐ ক, তোৰ মায়ে ছোৱালীজনী নেদেখাকে পচন্দ কৰিলে যে, কি একেবাৰে আছিলে তাই তাত? তাই বিয়াত ঘৰ ধোৱা ছোৱালী, সেইটোতো ময়ো হয়। এ তাই কিবা বোলে বেয়া মম লগা, কিবা ভদ্ৰ, একদম কিউট বোলে। মই কি অভদ্ৰ? তোক কোনে ক'লে তই অভদ্ৰ বুলি? কিন্তু তাই বেয়া কিউট হয় বোলে বে, সেইটোতো ময়ো হয় চা। আৰু কি জানো, তাই বোলে মোক বহুত কেয়াৰ ল'ব পাৰিব। মই কি নলওঁ? তই মোক কোনে দিকে কি লাভ, মায়ে পচন্দ কৰিছে ন, মই কি ক'ম? তাই নামটো শুনিয়ে বোলে মা পচন্দ হৈ গ'ল। তাইৰ নামটো শুনি কি নাম তাইৰ কচোন, ফেচবুকত বিচাৰি মই দুটামান গালি দিওঁ, নাম ক তাইৰ। অ চাওঁ চাওঁ, মোৰ চাওঁ দেখা নাই, এই হেৰি অপৰূপা বৰুৱা চা, দে গালি এটা নিজকে।